और बड़ी खबर इस वक्त की असम से। आपको बता दें पीएफआई के विभिन्न ठिकानों पर छापेमारी के बीच असम में भी एक सदस्य को गिरफ्तार किया गया है जो पीएफआई से संबंध रखता था। पुलिस ने सोमवार देर रात उत्तरी करीमगंज के बिस्किट गांव से छापेमारी कर इस सदस्य को गिरफ्तार किया है। देश भर में पीएफआई के खिलाफ कार्रवाई चल रही है और इस संगठन को 5 साल के लिए आज ही बैन किया गया है। सीमावर्ती जिला करीमगंज के उत्तरी करीमगंज से एक बड़ी खबर सामने आई है जहां यह पीएफआई का एक सदस्य गिरफ्तार किया गया है। खबर तो यह है कि दहशत का माहौल पैदा करने के लिए सभी काम कर रहे थे और गिरफ्तार पीएफआई सदस्य का नाम अबू सालेह बताया गया है। उसका घर उत्तरी करीमगंज के बिस्कुट गांव में बताया जा रहा है। यह इस वक्त की बड़ी खबर। आप देखें रियाजुर छदियल के साथ पुलिस अधिकारी का इस पूरे घटनाक्रम में क्या कहना है। হয় আমাৰ পি এফ আইৰ এগেইনষ্টে গোটেই সমগ্ৰ ভাৰততে বা অসমতে যোৱা 22 তাৰিখ মানে এটা অপাৰেশ্যন কৰিছিলে। তাত আমি এই ঘটনাটো হোৱাৰ পিছত আমি আমাৰো লোকেলি যিমান মানে এনেকুৱা অলপ প্ৰ' পি এফ আই সংগঠন যোনবিলাক ছাপোৰ্ট কৰা অৰ্গেনাইজেশ্যন আছিলে বা ছাপৰ্টিং গ্ৰুপছ আছিলে তেওঁলোকৰ ওপৰত আপুনি অলপ নজৰ ৰাখিছিলোঁ। তো যোৱাকালি সেইমতে আমি মানে বিভিন্ন ধৰণৰ ইনপুটছৰ মতে আমাৰ লংগাই এৰিয়াৰ বিস্কুট এলেকাত এজন আবু চালে আছানুজ জামান বুলি মানুহজনক উঠাইছোঁ আৰু তেওঁৰ এগেইনষ্টে কিছু তথ্য পোৱাৰ কাৰণে আমি এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ করিমগঞ্জ পি এছ কেছ নম্বৰ 573/22। আৰু এই কেছত তেওঁক আজি মানে আদালতলৈ প্ৰেৰণ কৰা হৈছে আৰু আমি ৰিমাণ্ডৰ কাৰণেও ৰিকুৱেষ্ট কৰিছোঁ। অনাৰ পিছত আমি ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন বহুতখিনি কৰিব লগা আছে। প্ৰিলিমিনেৰী আমি কিছুমান পাইছোঁ য'ত মানে আমি এফ আই আৰ ভিত্তিত এইখিনিয়ে বস্তু দেখিছোঁ যে তেওঁলোকে পি এফ আই বা তেওঁলোকৰ পি এফ আইৰ লগত জড়িত যিমান মানুহ আছে তেওঁলোকে বিভিন্ন ধৰণে মানে ৱেজিং ৱাৰ এগেইনষ্ট দি কাণ্ট্ৰি বা এনেকুৱা গোটেই দেশৰ এগেইনষ্টে বিভিন্ন ধৰণৰ কিছুমান কামত লিপ্ত হৈ আছে। সেইখিনি আমি ফাৰ্ডাৰ যাতে ইনভেষ্টিগেট কৰিব পাৰোঁ করিমগঞ্জ ডিষ্ট্ৰিক্টত, সেইটো কাৰণে আমি কেছটো লৈছোঁ আৰু ফাৰ্ডাৰ ইনভেষ্টিগেট কৰি আমি সম্ভাৱনা আছে যে আৰু মানুহ আমি এৰেষ্ট কৰিব পাৰিম। এই যে যুৱকজন আছে তেওঁ বেছিকৈ তেওঁ কি কামত লিপ্ত সেইটো আপোনাক কৈছে? তেওঁ আমি কিছুমান আমি এভিডেন্স আছে যে তেওঁ মানে ছাপোজ কিছুমান জেগাত ধৰ্ণা দিয়া বা কিছুমান ৰিলিজিয়াছ মানে যিকোনো এটা ইছ্যু অকণমান কমিউনেল লাইনত লৈ গৈ পেলাই সেইটোৰ ওপৰত মানে আৰু বেছি উগ্ৰ কৰি তোলা, এটা কমিউনিটিক ইটো কমিউনিটিৰ এগেইনষ্টে অলপ কমিউনেল ফ্লেয়াৰত চেষ্টা কৰা হ্যাঁ আৰু গোটেই গভৰ্ণমেণ্টৰ যিমানবিলাক স্কিম আছে প্ৰতিটোকে অলপ ক্ৰিটিচাইজ কৰি অলপ কমিউনেল লাইনত লৈ যোৱা, তেনেকুৱা ধৰণৰ কিছুমান আমি এভিডেন্স পাইছোঁ আৰু লগতে কিছুমান ফটো কিছুমানো পাইছোঁ বা তেওঁলোকে কাৰ কাৰ লগত ফোনত টাচত আছে, কিছুমান অলৰেডি এৰেষ্টেড মানুহৰ লগত তেওঁলোকৰ টাচত আছে, তেনেকুৱা আমি কিছুমান এভিডেন্স পাইছোঁ। সেইটো ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন যিহেতু এইটো সীমান্ত চহৰ আমি পোৱা নাই সেইটো কাৰণে আমি আৰু ইনভেষ্টিগেশ্যনৰ দৰকাৰ কিবা থাকিবও পাৰে, যে আমি বৰ্ডাৰিং ডিষ্ট্ৰিক্ট হয় কাৰণে আৰু বেছি আমি অলপ এলাৰ্ট আছোঁ আৰু বেছি অলপ ষ্ট্ৰং একশ্যন লোৱাৰ আমাৰ ইয়াত দৰকাৰ, সেইটো কাৰণে কিবা ঘটনা আছে কি যাতে ও মদত দিয়েছে এরকম সাম্প্রদায়িক উস্কানি দেওয়ার জন্য কোনো ঘটনাই? ঘটনা একো নাই কিন্তু প্ল্যানিং স্টেজত বহুত আছে বলি আমি খবর পাইছো, সেইকাৰণে এটো একশ্যন লোৱা হৈছে। কেৰেলা বা আন কোনো ঠাইৰ যিসকল পি এফ আই সদস্যৰ লগত তেওঁৰ যোগাযোগ আছে বুলি কোনো ইয়াৰ তথ্য পাইছে নেকি? তেওঁ ডাইৰেক্টলি আমি মানে জাষ্ট কালি ৰাতিপুৱা উঠাইছোঁহে, তো তেওঁৰ ফোনটো এনালাইজ কৰিব লাগিব বা বাকী ছ'চিয়েল মিডিয়া একাউণ্টছ আমি এনালাইজ কৰিব লাগিব তেতিয়া আৰু ওলাব। কিন্তু তেওঁ যাৰ যাৰ লগত কণ্টেক্টত আছিলে আমাৰ লোকেল তো সেইবিলাক মানুহেতো অলপ মানে অল ইণ্ডিয়া অৰ্গেনাইজেশ্যনটোৰ লগত টাচত আছিলে, তো সেইধৰণে আমি মানে সন্দেহটো আছে যে তেওঁ কৰিছে। এতিয়ালৈ তেওঁৰ করিমগঞ্জত কেইজন পি এফ আই সদস্য আপোনালোকে উঠালে আৰু তেওঁলোকৰ নামটো কি আছিলে? আজি আমাৰ এই বৰ্তমান কেছটো তেওঁ ফাৰ্ষ্ট আবু চালে আহছানুজ্জামান, ইয়াৰ আগতেও এসপ্তাহ আগতে এজন বজলুল করিম বুলি মানুহ এজন বদরপুৰৰ পৰা উঠোৱাইছে, কিন্তু সেইটো আমাৰ এছ ডি হেডকোৱাৰ্টাৰ গুৱাহাটীৰ এটা কেছ আছিলে, তাত লৈ যোৱা হৈছে, তেওঁক আমি এতিয়ালৈকে এৰেষ্ট কৰা নাই। যে আজি কেছটো কি আপোনালোকে স্বজ্ঞানে লৈছে? আমি নিজে মানুহজন ইয়াতে কাম কৰি আছে বুলি কৈছে, কোনোবা এটা বিস্কুটৰ ফেক্টৰী নাই তেনেকুৱা ক'ৰবাত কাম কৰি আছিলে, তো লোকেলি আছিলে ক'তো বাইৰে কাম কৰি সদস্যৰ মানে দোকানত কাম কৰি আছিলে বুলি এনেকুৱা।